Hello everyone, hokolu leke moi ayupie notun eta video loi swagatam janaisu etia bortoman mane bohie asilu ta majote ya dekhise no hoy ai matriye bortuli ase thatu sate obostha de noka hoyse nokar khone loi ase ar ple bortuli ase etia mane ami kam eta jabole laisu ya kot jam dekham My size is a jammy kick on Korea as a bonus of the Hamday. Robo size of Kamala. Rise at a digol, daddy kilo, lice. Come to Hosea the tag or a hunt blade log. I said, I had a blade cone and again blade log. I said, Blade cone, cotta to a yummy like and a come jammy co jabber lice to Bologzão, daddy kihote. তার পাছতে তার পৰা আহি লাগি গলো তাতত এটো বৰচঙা কয় সি কয় বৰ কয় চেৰিকি কয় তার পাছতে ভাবিছো মই আপোনালোকক বৰ কেনে কেতুলে দেখাই দিও তো একবাৰ দেখাই দিছো জনা হকলেটো জানেই নজনা হকলে আৰু কেনেকে মানে তাতখনৰ জাল পৰিব লাগিব তেতিয়া কুটাডাল বেলেগ বেলেগ ফালে সোমাব একে ফালে সোমাই লাগিলে তুমি কেনেকা হবগৈ আৰু এইটো তো একবাৰ দেখাই দিছো এনেকে তুলে ব এটো সুঙাটো নাম হল বসুঙা এফালে ডাঙৰ থাকে এফালে সৰু থাকে এটো এইবোৰে আৰু অকণমান দেখাই দিছো আৰু নেদেখাবৰ কাৰণে ময়ো এক্সপাৰ্ট নহয় মানে মাৰ পৰা লাহে লাহে শিকিছোঁ আৰু আজি বাড়ির পৰা আহি মানে অকণমান হাজুন কাচুন আৰম্ভ কৰি দিলো তো কেতিয়াবা অলপ ভাজিব কাচিব মন যায় নহয় তো সেইকাৰণে আৰু ভাবিলো আপোনালোককো একবাৰ দেখাই দিওঁ ন
তেনেকে আৰু দিনটো কেনেকৈ গ'ল দেখাই দিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে।